নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ খবৰ আপোনালোকৰ সন্মুখত আগবঢ়াব বিচাৰিছো সেয়া হ'ল যে 2021ৰ পহিলা ফেব্ৰুৱাৰী তাৰিখে যেতিয়াই বাৰ্মিজ সামৰিক শাসকে অৰ্থাৎ তাতমাদাও বাৰ্মিজ সেনাই দেশখনৰ গণতান্ত্ৰিক শাসন ব্যৱস্থাক নৎসাত কৰি সকলোকে গ্ৰেপ্তাৰ কৰি ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী সকলো মন্ত্ৰীক নিৰ্বাচিত জনপ্ৰতিনিধিসকলক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তাৰ পাছত শাসন ব্যৱস্থা নিজৰ হাতলৈকে লৈ গৈছিল বাৰ্মিজ সেনাবাহিনীয়ে ছিনিয়ৰ জেনেৰেলগৰাকীৰ নেতৃত্বত শাসন চলি আছে 2021ৰ পহিলা ফেব্ৰুৱাৰীৰ পৰা তাৰ পাছত গণ অভ্যুত্থান আৰু তাৰ পাছত সশস্ত্ৰ সংগ্ৰাম আৰম্ভ কৰিছে সৰ্বসাধাৰণ ৰাইজে হাতত মাৰণাস্ত্ৰ তুলি ল'বলগীয়া পৰিৱেশৰ সূচনা হৈছে গণতন্ত্ৰ প্ৰতিষ্ঠাৰ নামত বৰ্বৰোচিতভাৱে নিৰ্মমভাৱে বাৰ্মিজ জনসাধাৰণৰ ওপৰত অত্যাচাৰ চলোৱা এই সামৰিক জুন্তা বাহিনীক ওফৰাই দেশখনত পুনৰ গণতন্ত্ৰ প্ৰতিষ্ঠাৰ বাবে অৰ্হনিশে কাম কৰি গৈছে পিপুলছ ডিফেন্স ফ'ৰ্চ নামৰ জনগণ সমৰ্থিত সামৰিক গোটটোৱে আৰু ইয়াত সহযোগ কৰিছে কেইবা দশক ধৰি বিভিন্ন প্ৰদেশত সশস্ত্ৰ সংগ্ৰাম চলাই থকা বহুকেইটা বিদ্ৰোহী সংগঠনে এই ক্ষেত্ৰত মই নাম উল্লেখ কৰিব বিচাৰিম যে কাছিন প্ৰদেশত কাছিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি যিটো কাছিন ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যনৰ সামৰিক গোট সেই গোটটোৱে এই ক্ষেত্ৰত সহায় কৰিছে পিপুলছ ডিফেন্স ফ'ৰ্চক বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰাত বা যুদ্ধ চলাই যোৱাত ৰাখাইনত আৰাকান আৰ্মি চীনত চীন নেশ্যনেল লিবাৰেশ্যন আৰ্মি তাৰ পাছত চান প্ৰদেশ বা অন্যান্য প্ৰদেশসমূহত দেখা গৈছে যে টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মি আৰাকান আৰ্মি আৰু MNDAA এইকেইটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনে অৰ্হনিশে পিপুলছ ডিফেন্স ফ'ৰ্চৰ সহযোগত বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি যুদ্ধ চলাই এতিয়া থৰকাচিটো হেৰুৱাই দিছে বাৰ্মিজ জুন্তা চৰকাৰক এখনৰ পাছত এখনকৈ চহৰ নগৰ গ্ৰাম্যাঞ্চল হেৰুৱাবলগীয়া উপক্ৰম হৈছে বাৰ্মিজ সামৰিক বাহিনী এতিয়া কথা হ'ল যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰত 20 লাখতকৈও অধিক লোক স্থানচ্যুত হ'বলগীয়া হৈছে গৃহহাৰা হ'বলগীয়া হৈছে অনাই বনাই ঘূৰি নিজৰ প্ৰাণ ৰক্ষা কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে এনে খণ্ডিকখনত যোৱা 27 অক্টোবৰ তাৰিখৰ পৰা যেনেধৰণে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে সশস্ত্ৰ সংগ্ৰাম পুনৰ জোৰদাৰ গতিত আগবঢ়াই নি বাৰ্মিজ শাসকৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ কৰিছে ইয়াত বহুসংখ্যক লোক মিজোৰাম আৰু মণিপুৰত আহি প্ৰৱেশ কৰিছে আৰু শেহতীয়াকৈ 60 শতাংশতকৈও অধিক ম্যানমাৰৰ ভূমি ম্যানমাৰৰ অঞ্চল বাৰ্মিজ শাসকৰ হাতৰ পৰা নিজৰ হাতলৈকে নিবলৈ সক্ষম হৈছে পিপুলছ ডিফেন্স ফ'ৰ্চে তাত দিনে নিশাই গুলীচালনা সংঘটিত হৈছে সংঘৰ্ষ চলি আছে আৰু আকাশমাৰ্গেৰে পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু বিদ্ৰোহী সংগঠনসমূহৰ অধ্যুষিত অঞ্চলসমূহত বাৰ্মিজ আৰ্মিয়ে আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰি আছে আৰু নিৰীহ জনগণৰ ঘৰ বাৰী জ্বলি ভস্মীভূত হৈছে বহু লোক হতাহত হৈছে প্ৰতিদিনে কিমান লোক হতাহত হৈছে তাৰ কোনো নিৰ্দিষ্ট তথ্য কাৰোৰে হাতত নাই ৰাষ্ট্ৰসংঘৰ তথ্যমতে 80,000তকৈও অধিক ঘৰ ইতিমধ্যে জ্বলি ভস্মীভূত হৈছে আৰু শেহতীয়া তথ্যখিনি এতিয়ালৈকে পোহৰলৈ অহা নাই যে বাৰ্মিজ আৰ্মিয়ে আকাশমাৰ্গেৰে বিভিন্ন প্ৰদেশত বিভিন্ন অঞ্চলত বিভিন্ন গ্ৰাম্যাঞ্চলত যি বোমা বিস্ফোৰণ বা বোমা নিক্ষেপ কৰি আছে সেই আক্ৰমণসমূহত আৰু কিমানজনৰ প্ৰাণ গৈছে কিমানজন আহত হৈছে আৰু কিমান ঘৰ বাৰী জ্বলি ভস্মীভূত হৈছে তাৰ তথ্য এই মুহূৰ্তলৈকে কাৰো হাতত নাই এতিয়া কথা হ'ল এই যুদ্ধ বিধ্বস্ত দেশখন জ্বলি চাৰখাৰ হ'বলৈ উপক্ৰম হোৱাৰ সময়ত আন্তঃৰাষ্ট্ৰীয় সীমান্তত ভাৰত ম্যানমাৰ সীমান্তত বিশেষতঃ কঠোৰ দৃষ্টি দিবলগীয়া হৈছে ভাৰত চৰকাৰে এই আন্তঃৰাষ্ট্ৰীয় সীমান্তত অৰুণাচল আছে আমাৰ নাগালেণ্ড আছে মণিপুৰ আছে আৰু মিজোৰাম আছে এই আটাইকেইখন ৰাজ্যৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তত অতিৰিক্ত সেনাবাহিনী বা আছাম ৰাইফলছ তেওঁলোকক অতি সতৰ্কতাৰে তাত অৱস্থান গ্ৰহণ কৰিবলৈ কোৱা হৈছে
যিকোনো পরিস্থিতিত আন্তঃৰাষ্ট্ৰীয় সীমা যাতে সুৰক্ষিত অৱস্থাত থাকে, কোনো কাৰণত যাতে দুষ্কৃতিকাৰীয়ে প্ৰৱেশ কৰিব নোৱাৰে ভাৰতৰ ভূখণ্ডত তাৰ প্ৰতি লক্ষ্য ৰখা হৈছে। কিন্তু গৃহযুদ্ধত প্ৰাণ লৈ ম্যানমাৰ ত্যাগ কৰি গৰিষ্ঠ সংখ্যক বহুসংখ্যক লোক এতিয়ালৈকে 40,000তকৈ অধিক লোক মিজোৰামত প্ৰৱেশ কৰিছে, আশ্ৰয় লৈ আছে তাতে। আৰু ইপিনে মণিপুৰত প্ৰায় 500তকৈও অধিক লোক আহি তাত আশ্ৰয় ল'বলগীয়া পৰিৱেশৰ সূচনা হৈছে। এইটো হ'ল শেহতীয়া আপডেট। কিন্তু কথা হ'ল, এইখন যুদ্ধ বিধ্বস্ত ম্যানমাৰতেই চাগাইং অঞ্চলত আমাৰ অৰুণাচলৰ সিটোপাৰে, আমাৰ নাগালেণ্ডৰ সিটোপাৰে থকা নগা অধ্যুষিত চাগাইং অঞ্চল, ইষ্টাৰ্ণ নাগালেণ্ডত যাক কোৱা হয় নাগা ছেল্ফ এডমিনিষ্ট্ৰেটিভ জ'ন, আৰু সেই অঞ্চলচোৱাতে গভীৰ জংঘলত বাহৰ পাতি আছে অসমৰ নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীন। আৰু তাতে অৱস্থান গ্ৰহণ কৰি আছে, আশ্ৰয় লৈ আছে শিবিৰ পাতি, সেয়া হ'ল NACN হাপলাং। আৰু মণিপুৰৰ সিটোপাৰে আৰু নাগা ছেল্ফ এডমিনিষ্ট্ৰেটিভ জ'নৰ ওচৰে পাজৰে তাত বাহৰ পাতি আছে মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠন UNLF, পিপাক, KYKL, PLA আদি বিদ্ৰোহী সংগঠনসমূহে। আৰু ইতিমধ্যে এই ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনসমূহে বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাত ক্ষুব্ধ হৈ পৰিছে জনগণ সমৰ্থিত ম্যানমাৰৰ পিপুলছ ডিফেন্স ফ'ৰ্চ। আৰু পিপুলছ ডিফেন্স ফ'ৰ্চে ইতিমধ্যে UNLFৰ এটা কেম্পত আক্ৰমণ কৰি কেম্পটো উৎখাত কৰিছে, তাৰ পৰা বহু পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ জব্দ কৰিছে। আৰু সেই আক্ৰমণত ইতিমধ্যে UNLFৰ এগৰাকী সদস্য নিহত হ'বলগীয়া হৈছে, বাকীসকল তাৰ পৰা পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে। শেহতীয়া তথ্য মতে সেই আপাৰ তামো বা মণিপুৰৰ সেই অঞ্চলচোৱাৰ পৰা নাগা অধিকৃত অঞ্চলৰ সেই ওচৰে পাজৰে যিসমূহ মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ কেম্প আছিল, সেইসমূহে নিজৰ নিজৰ কেতবোৰ কেম্প ইতিমধ্যে স্থানান্তৰ কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে। আৰু যদি PDFএ এনেদৰে আক্ৰমণ চলাই থাকে, তেতিয়াহ'লে নিশ্চিতকৈ গভীৰ সংকটত সন্মুখীন হ'ব ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনসমূহ। আৰু সেই আশংকাতেই আন্তঃৰাষ্ট্ৰীয় সীমান্তত ভাৰত চৰকাৰৰ তৰফৰ পৰা তাত অতিৰিক্ত নিৰাপত্তা বাহিনী মোতায়েন কৰা হৈছে, সেনা বাহিনীক তাক সক্ষম কৰি থকাৰ বাবে নিৰ্দেশনা জাৰি কৰা হৈছে বুলি খবৰ আহিছে। আৰু সিটোপাৰে ৰঙাচীনে ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় সীমান্তত ম্যানমাৰত তেওঁলোকৰ ফায়াৰিং ডিল আৰম্ভ কৰিছে। কাৰণ মুচ নামৰ সেইখন যিখন চহৰত দুদিন পূৰ্বে অৰ্থাৎ বৃহস্পতিবাৰৰ দিনটোতে যিটো ঘটনা সংঘটিত হ'ল, তাত এটা বৃহৎ ট্ৰাক টাৰ্মিনেলত ড্ৰোনৰ সহায়ত এটা বোমা নিক্ষেপ কৰা হৈছিল, বোমা দলিওৱা হৈছিল, ফলত টাৰ্মিনেলটোত জ্বলি ভস্মীভূত হয় প্ৰায় 150তকৈ অধিক ট্ৰাক, যিসমূহ চীনৰ পৰা সা সামগ্ৰী ম্যানমাৰলৈকে কঢ়িয়াই আনিছিল আৰু তাতে ৰখা হৈছিল তাৰ টাৰ্মিনেলটোত। এই গোটেই ঘটনাটো আন্তঃৰাষ্ট্ৰীয় সীমান্তত সংঘটিত হোৱাৰ পাছত চীনে এতিয়া আন্তঃৰাষ্ট্ৰীয় সীমা সুৰক্ষিত কৰাৰ স্বাৰ্থত ম্যানমাৰৰ চান প্ৰদেশৰ সিটোপাৰে তেওঁলোকে সেনাবাহিনী কুচকাৱাজ আৰম্ভ কৰিছে, ফায়াৰিং লাইভ ফায়াৰিং ড্ৰিল আৰম্ভ কৰিছে। আৰু সেইটো কেতিয়ালৈকে চলে সেইটো এতিয়াও স্পষ্ট হোৱা নাই। পিপুলছ লিবাৰেশ্যন আৰ্মি চীনৰ যিটো সেনাবাহিনী, সেনা শক্তি, সেই শক্তিয়ে আন্তঃৰাষ্ট্ৰীয় সীমান্তত কঠোৰ পদক্ষেপ লোৱাৰ বাবে তেওঁলোকৰ এই ড্ৰিল আৰম্ভ কৰিছে বুলি তেওঁলোকে সদৰি কৰিছে। এনে প্ৰেক্ষাপটত মাজত থকা এইখন আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰ যি যুদ্ধ বিধ্বস্ত অৱস্থাত আছে, সেইখন ম্যানমাৰত সামৰিক শক্তি, সামৰিক শাসক জুন্তা বাহিনী তাৰ পৰা আঁতৰি যাবনে নাযায় সেইটো এতিয়াও স্পষ্ট নহয়। কিন্তু যিটো হাৰত পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু তেওঁলোকৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে এফালৰ পৰা এখনৰ পাছত এখন চহৰ, নগৰ, গ্ৰাম্যাঞ্চল দখল কৰি গৈছে, টাউনশ্বিপ দখল কৰি গৈছে, এনেদৰে যদি চলি থাকে খুব কম সময়ৰ ভিতৰত আটাইখিনি অঞ্চলেই, ম্যানমাৰৰ আটাইখিনি অঞ্চলেই নিজৰ কব্জালৈ লৈ যাবলৈ সক্ষম হ'ব পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহ। এই ক্ষেত্ৰত পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে পুনৰ তাত সামৰিক শাসক জুন্তা বাহিনীক আঁতৰাই গণতন্ত্ৰ প্ৰতিষ্ঠা কৰিলে বাকী অঞ্চলসমূহত যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠনে দশকৰ পাছত দশক সংগ্ৰাম চলাই গৈছিল, তেওঁলোকৰ দাবীসমূহ কি হ'ব সেইটো এতিয়াই কৈ দিব পৰা অৱস্থাত নাই। কিন্তু আটাইতকৈ স্পৰ্শকাতৰ বিষয় যে আন্তঃৰাষ্ট্ৰীয় সীমান্তত, ভাৰত আৰু ম্যানমাৰ সীমান্তত কি পৰিৱেশ বা পৰিস্থিতিৰ সৃষ্টি হ'ব সেইটো কৈ দিব নোৱাৰি। কাৰণ তাত আশ্ৰয় লৈ থকা ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠন আলফা স্বাধীন, NACN
বা মণিপুরী বিদ্রোহী সংগঠন ইউএনএলএ পিএলএ পিপাক কেওয়াইকেএল আদি সংগঠনসমূহৰ নেতা কেডাৰসকল তাৰ পৰা যদি উৎখাত কৰা হয় তেতিয়া হলে তেওঁলোক ভাৰতৰ ভূমিত প্ৰৱেশ কৰিলে তেওঁলোকক কৰাক্ত কৰাৰ বাবে এক বিশেষ আসনি উপস্থিত কৰা বুলি এই মুহূৰ্তত তথ্য আহিছে কিন্তু এই গোটেই বিষয়লৈ পেলাই এতিয়ালৈকে ভাৰত চৰকাৰৰ তৰফৰ পৰা কোনো কথা স্পষ্ট কৰা নাই আৰু ভাৰতীয় মূলৰ বিদ্রোহী সংগঠনসমূহৰ বিৰুদ্ধে বাৰ্মিজ সেনাই সেই অঞ্চল চোৱাত চাগাং প্ৰদেশত নগাঁও অধিকৃত অঞ্চলসমূহত অভিযান চলাবলৈ নাই সেইটো এই মুহূৰ্তত কৈ দিব নোৱাৰে কিন্তু পিপুলছ ডিফেন্স ফৰ্চে কিন্তু আৰম্ভ কৰি দিছে ভাৰতীয় মূলৰ বিদ্রোহী সংগঠনসমূহৰ কেম্পত আক্ৰমণ কৰা যিটো ঘটনা ইতিমধ্যে ইউএনএলএফৰ সৈতে হৈ গৈছে এতিয়ালৈ ইমানেই পৰৱৰ্তী সময়ত আমি পুনৰ যুদ্ধ বিধ্বস্ত ম্যানমারের কথাবর খবরবর আপনাদের সম্মুখ দাঙি দিই।